আসন মাহত নোখোৱা বুলি ক'লে সকলোৱে হয়তো বুজি পায়, সকলোৱে হয়তো জানে। গতিকে আমিও আজি আসন মাহত নোৱা খাম, তো সম্পূৰ্ণ গাঁৱলীয়া পদ্ধতিৰে খাম আমি। তো আপোনালোকে ভিডিঅ'টো চাওক, শেষলৈকে চাওক আৰু এনজয় কৰক। আৰু গাইজ, বিশেষকৈ আজি মোৰ ফেভৰেট মাংস হাঁহৰ মাংস জ্বলা একদম ফেভৰেট, মাৰি দিম আজি। তো গাইজ, এইটো হৈছে নতুন চাউলৰ ভাত, এইটো হৈছে কোমোৰা খাৰ, এইটো হৈছে পিঠাগুড়িৰ লগতে ঔটেঙা লগতে মাছ, আৰু এইটো হৈছে আচাৰ, আৰু এইটো হৈছে ৰঙালাও, তাৰপিছত আৰু এইটো হৈছে হাঁহৰ মাংস জ্বলা। ঔটেঙা আৰু ৰৌ মাছ, তাৰপিছত ইয়াতে লাও, মিঠালাও, আলু, তাৰপিছত এইটো হ'ল কোমোৰা খাৰ, থকা কোমোৰা, তাৰপিছত ইয়াতে হাঁহৰ মাংস আলু দি আছে। মানে আমাৰ আজি নতুন ভাত মানে নখোৱা আজি ফাৰ্ষ্ট আৰম্ভ হৈছে। হাঁহৰ মাংস টেষ্টিটো হ'বই। এতিয়া ঔটেঙাত নহয় অলপ পিঠাগুড়ি দিয়া হৈছে, তেলেদি বনাইছে, মাছবিলাক ভাজি ভাজি দিয়া হৈছে দেই, কেঁচা নহয়। হাঁহৰ মাংস টেষ্টি টেষ্টি, এয়ে নৈয়া মাংস আলুতেহে খালোঁ, আলুতেহে খালোঁ। বাতি উল্টাই দিছে, খাৰ হাতটা দিছে অলপমান ঘৰতে ভাবি আছো কিমান টেষ্টি খাম ইয়াক আজি। আমাৰ বম পিলিয়াৰ লাউটা দিম, লাউ খাই দেখা।